নমস্কাৰ, মই প্ৰণৱ বৰ্মন। আজি দ্বিতীয় ভাষা শিক্ষাৰ ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ বিষয় প্ৰত্যক্ষ শিক্ষণ প্ৰণালী সম্পৰ্কে আলোকপাত কৰিবলৈ ওলাইছোঁ। প্ৰত্যক্ষ শিক্ষণ প্ৰণালী, শিক্ষণ প্ৰণালী ভাষা শিক্ষাৰ ক্ষেত্ৰত বা দ্বিতীয় ভাষা শিক্ষাৰ ক্ষেত্ৰত আমি যিকোনো ভাষাক এটা প্ৰণালীবদ্ধভাৱে বা নিৰ্দিষ্ট সময়ৰ ভিতৰত আয়ত্ত কৰিবলৈ হ'লে এটা ধুনীয়া বা সুন্দৰ আৰু সুপৰিকল্পিত প্ৰণালী আমি প্ৰয়োগ কৰোঁ, আৰু এই প্ৰণালীটো আমাক নিৰ্দিষ্ট ভাষাটো বা লক্ষ্য ভাষাটো সম্পৰ্কে জ্ঞান আয়ত্ত কৰিবলৈ সহায় কৰে। সাধাৰণতে আমি দ্বিতীয় ভাষা শিক্ষাৰ ক্ষেত্ৰত চাৰিটা মূল প্ৰণালী ব্যৱহাৰ কৰোঁ, আৰু এই প্ৰণালীসমূহৰ ভিতৰত প্ৰথম হ'ল ব্যাকৰণ অনুবাদ প্ৰণালী বা গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন মেথড, দ্বিতীয় প্ৰত্যক্ষ প্ৰণালী বা ডাইৰেক্ট মেথড, তৃতীয় শ্ৰব্যভাষামূলক প্ৰণালী বা অডিঅ' লেংগুৱেজ মেথড, আৰু চতুৰ্থ সাৰগাহী প্ৰণালী বা একলেক্টিক মেথড। আজি আমি প্ৰত্যক্ষ প্ৰণালী সম্পৰ্কে বিস্তৃতভাৱে আলোকপাত কৰিবলৈ ওলাইছোঁ। প্ৰত্যক্ষ প্ৰণালী কি? ঊনবিংশ শতিকাত বিকাশ লাভ কৰা প্ৰত্যক্ষ শিক্ষণ প্ৰণালী হৈছে দ্বিতীয় ভাষা আৰু বিদেশী ভাষা শিক্ষাত ব্যৱহাৰ হোৱা এটা শিক্ষণ প্ৰণালী, য'ত অনুবাদৰ পৰিৱৰ্তে লক্ষ্য ভাষাত কথোপকথন, আলোচনা আৰু পঠনৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰা হয়। চ' আমি পূৰ্বৰ আমাৰ আলোচনাত অৰ্থাৎ ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালী সম্পৰ্কীয় আমাৰ আলোচনাত আমি দ্বিতীয় ভাষা বা বিদেশী ভাষা সম্পৰ্কে কিছু আলোচনা কৰিছোঁ। আজিৰ এই শিক্ষণ প্ৰণালীটো আমি দ্বিতীয় ভাষা সম্পৰ্কে থোৰতে আমি কিছু জানি ল'ব বিচাৰিছোঁ যে দ্বিতীয় ভাষা অৰ্থাৎ আমি সৰুতে বা আমাৰ জন্মৰ পিছতে যিটো ভাষা আমি আমাৰ চৌপাশৰ পৰিৱেশৰ পৰা আমি শিক্ষা লাভ কৰোঁ তাক আমি সাধাৰণতে মাতৃভাষা বুলি কওঁ, আৰু কওঁ আমি প্ৰথম ভাষা। আৰু এই ভাষাটোৰ উপৰিও আমি আমাৰ শিক্ষানুষ্ঠানত বা অন্যান্য পৰিৱেশত আমি যিটো ভাষা আয়ত্ত কৰোঁ তাকে আমি দ্বিতীয় ভাষা বুলি কওঁ। গতিকে প্ৰত্যক্ষ শিক্ষণ প্ৰণালীয়ে দ্বিতীয় ভাষা শিক্ষাৰ ক্ষেত্ৰত আমাক সুপৰিকল্পিতভাৱে ভাষাটো আয়ত্ত কৰাৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰে। আৰু এই প্ৰণালীটোৱে কথোপকথনৰ ওপৰত গুৰুত্ব আৰোপ কৰে। কথোপকথন অৰ্থাৎ লক্ষ্য ভাষাৰ যোগেদি, অৰ্থাৎ আমি যিটো ভাষা শিকিবলৈ ওলাইছোঁ সেই ভাষাটোৰ যোগেদি আমি অন্যান্য ভাষী বা সেই ভাষাটোৰ জনা লোকৰ লগত আমি নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰোঁ বা নিজৰ মনৰ ভাৱ আদান প্ৰদান কৰিব পাৰোঁ। আৰু এই স্পিকিং বা কথোপকথনৰ ওপৰত প্ৰত্যক্ষ শিক্ষণ প্ৰণালীয়ে যথেষ্ট গুৰুত্ব আৰোপ কৰে। এতিয়া আহিছোঁ আমি প্ৰত্যক্ষ শিক্ষণ প্ৰণালীৰ বৈশিষ্ট্য সম্পৰ্কে। প্ৰত্যক্ষ শিক্ষণ প্ৰণালীৰ কেনেধৰণৰ বৈশিষ্ট্য আছে, তাত কি ধৰণৰ ভাষা শিক্ষাৰ ক্ষেত্ৰত কি কি গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত গুৰুত্ব আৰোপ কৰা হয় বা এই প্ৰণালীটোৱে কেনেদৰে ভাষা শিক্ষাত সহায় কৰিব পাৰে। প্ৰথম, শ্ৰেণীকোঠাত কেৱল লক্ষ্য ভাষাৰ ব্যৱহাৰ। প্ৰত্যক্ষ শিক্ষণ প্ৰণালীয়ে শ্ৰেণীকোঠা এটাত, যিটো শ্ৰেণীকোঠাত শিকাৰু এজনে বা অন্যান্য ব্যক্তিয়ে দ্বিতীয় ভাষাটো শিকিবলৈ যায়, সেই শ্ৰেণীকোঠাটোত কেৱল লক্ষ্য ভাষাত ব্যৱহাৰৰ ওপৰত প্ৰত্যক্ষ শিক্ষণ প্ৰণালীয়ে গুৰুত্ব আৰোপ কৰে। উদাহৰণস্বৰূপে যদি ধৰি লওঁ যে মই বড়ো ভাষা শিকিবলৈ গৈছোঁ বা এখন শিক্ষানুষ্ঠানৰ অন্তৰ্গত এটা বিভাগত মই বড়ো ভাষা শিকি আছোঁ, আৰু মোৰ শিক্ষকে মোৰ শ্ৰেণীকোঠাত কেৱল বড়ো ভাষাৰ ব্যৱহাৰ কৰিব বা অন্যান্য ইয়াৰ বাহিৰে অন্যান্য ভাষাৰ তেখেতে ব্যৱহাৰ নকৰে, বড়ো ভাষাতে তেখেতে বড়ো ভাষাৰ বিভিন্ন উপাদান বা বিভিন্ন গঠনশৈলী সম্পৰ্কে সেই শ্ৰেণীকোঠাটোত শিকাৰুজনক, শিক্ষকজনে বুজোৱাত সহায় কৰিব বা তেওঁক ইনষ্ট্ৰাক্ট কৰিব। দ্বিতীয় বৈশিষ্ট্য হৈছে দৈনিক হিচাপত নিৰ্দিষ্ট সংখ্যক শব্দ আৰু বাক্যৰ শিক্ষণ। আমি জানো যে এটা নিৰ্দিষ্ট ভাষাত অসংখ্য শব্দৰ ব্যৱহাৰ হয়, কিন্তু প্ৰত্যক্ষ শিক্ষণ প্ৰণালীৰ যোগেদি কেৱল নিৰ্দিষ্ট সংখ্যক শব্দ বা বাক্যৰহে শিক্ষাৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰা হয়। তৃতীয় বৈশিষ্ট্য, শিকাৰুৰ কথন দক্ষতা বৃদ্ধিৰ বাবে সৰু শ্ৰেণীকোঠাত শিক্ষণ আৰু শিকাৰুৰ মাজত প্ৰশ্ন উত্তৰৰ আদান প্ৰদান কৰা হয়। অৰ্থাৎ শ্ৰেণীকোঠাত শিকাৰুৰ কথন ক্ষমতা বা স্পিকিং এবিলিটিৰ বৃদ্ধিৰ বাবে শ্ৰেণীকোঠাটোত শিকাৰুসকলৰ মাজত
কথোপকথনৰ যোগেদি ভাষা শিক্ষাৰ চেষ্টা কৰা হয়। চতুৰ্থ বৈশিষ্ট্য হৈছে আৰোহণ পদ্ধতিৰ যোগেদি ব্যাকৰণ শিক্ষা। আৰোহণ পদ্ধতি আমি ব্যাকৰণ অনুবাদ শিক্ষণ প্ৰণালীৰ অৱৰোহণ পদ্ধতি সম্পৰ্কে কিছু আলোচনা আগবঢ়াইছিলোঁ আৰু প্ৰত্যক্ষ শিক্ষণ প্ৰণালীত আৰোহণ পদ্ধতিৰ যোগেদি ব্যাকৰণ শিক্ষা প্ৰদান কৰা হয়। আৰোহণ অৰ্থাৎ আমি জানো যে এটা ভাষাত বিভিন্ন উপাদান জড়িত হৈ থাকে, যেনে বিশেষ্য, বিশেষণ, সৰ্বনাম আদি বিভিন্ন উপাদানৰ যোগত এটা ভাষা সৃষ্টি হয় বা এটা ভাষাৰ যোগেদি মানুহে নিজৰ মনোভাৱ প্ৰকাশ কৰিব পাৰে। এই পদ্ধতিৰ যোগেদি আমি এই পদ্ধতিত শিকোৱা বিভিন্ন পাঠৰ অন্তৰ্গত বিভিন্ন শব্দৰ যোগেদি তাৰ সূত্ৰসমূহ আমি অধ্যয়ন কৰোঁ। যেনে ধৰক এটা পাঠত বিভিন্ন শব্দ আছে, তাৰ ভিতৰত আছে ৰাম, হৰি, সি, তাই ইত্যাদি। আমি এই শব্দসমূহ কি প্ৰণতে তাক আমি জানি ল'ম যে আৰু তাৰ মাজত এই শব্দসমূহৰ মাজত কি ধৰণৰ পাৰ্থক্য আছে তাক আমি প্ৰণতে জানি ল'ম, যে ৰাম, যদু, হৰি, মধু বা সি, তাই আদি এই দুটা শব্দ বা এই বিভিন্ন শব্দৰ মাজত যথেষ্ট পাৰ্থক্য দেখা যায়। আৰু এই পাৰ্থক্য হৈছে মূলতঃ বিশেষ্য আৰু সৰ্বনাম। ৰাম, হৰি, মধু আদি বিশেষ্য শব্দ আৰু সি, তাই আদি সৰ্বনাম শব্দ। গতিকে এটা পাঠত পোৱা এই শব্দসমূহৰ পিছত যেতিয়া শিকাৰুৱে এটা পাঠৰ যোগেদি লাভ কৰিব হৰি, মধু এই নামসমূহ আৰু সি, তাই আদি সৰ্বনামসমূহ, তাৰপিছত শিক্ষকে এই শব্দসমূহৰ ব্যাকৰণগত মূল্য কি সেই সম্পৰ্কে শিকাৰুসকলক শিকোৱাৰ যত্ন কৰিব। যেনে ধৰক ৰাম, হৰি, মধু এইকেইটা হৈছে বিশেষ্য শব্দ বা মানুহৰ নাম। গতিকে শিক্ষকসকলে বুজাবলৈ চেষ্টা কৰিব যে ৰাম যি পদে বা যিবোৰ শব্দই মানুহৰ নাম বা বস্তুৰ নাম আদি প্ৰকাশ কৰে তাকে বিশেষ্য শব্দ বুলি কোৱা হয়। আনহাতে সি বা তাই বা তেওঁ আদি সৰ্বনাম শব্দ, আৰু এই সৰ্বনাম শব্দৰ পৰৱৰ্তী সময়ত শিক্ষকজনে শিকাৰুসকলক সৰ্বনাম কি সেই সম্পৰ্কে জ্ঞান দিবলৈ যত্ন কৰিব। অৰ্থাৎ তেখেতে শিকাব যে এইসমূহ অৰ্থাৎ বিশেষ্য শব্দৰ সলনি যিবোৰ পদ ব্যৱহাৰ কৰা হয় তাকে সৰ্বনাম শব্দ বুলি কোৱা হয়। মূৰ্ত শব্দসমূহ বস্তু, ছবি আদিৰ প্ৰদৰ্শনৰ যোগেদি আৰু অমূৰ্ত শব্দসমূহ শিক্ষকগৰাকীৰ ব্যক্তিগত অভিজ্ঞতাৰ শিকোৱাৰ পোষকতা। অৰ্থাৎ প্ৰত্যক্ষ শিক্ষণ প্ৰণালীৰ যোগেদি যিটো ভাষা শিকোৱা হ'ব সেই ভাষাৰ অন্তৰ্গত শব্দসমূহৰ বিভিন্ন চিত্ৰ প্ৰদৰ্শনৰ যোগেদি বা বিভিন্ন ভিজুৱেল বা দৃশ্যৰ যোগেদি ছাত্ৰসকলক বা শিকাৰুসকলক শিকোৱাৰ যত্ন কৰা হ'ব। আৰু যিবিলাক অমূৰ্ত শব্দ বা যিবিলাক শব্দ আমাৰ বাস্তৱত দেখা নাযায়, যেনে মানুহৰ অনুভূতি, দুখ বা সুখ বা হাঁহি, এই ধৰণৰ ফিলিংছ বা অনুভৱবোৰ শিক্ষকগৰাকীয়ে ব্যক্তিগত অভিজ্ঞতাৰে শিকাৰুসকলক শিকোৱাৰ যত্ন কৰিব। তাৰ পৰৱৰ্তী বৈশিষ্ট্য হৈছে যে মৌখিকভাৱে নতুন বিষয়ৰ অৱতাৰণা। প্ৰত্যক্ষ শিক্ষণ প্ৰণালীত প্ৰধানভাৱে মৌখিক বা কথোপকথনৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰা হয়, আৰু তাৰ ফলস্বৰূপে একোটা শ্ৰেণীকোঠাত যিসমূহ পাঠৰ অৱতাৰণা কৰা হয় তাক পুনতে মৌখিকভাৱে বা শিক্ষকজনে নিজেই পঠনৰ জৰিয়তে শিকাৰুসকলৰ সন্মুখত ৰখাৰ বা উপস্থাপন কৰাৰ প্ৰচেষ্টা কৰে। আন এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে যে শুদ্ধ উচ্চাৰণ আৰু ব্যাকৰণৰ ওপৰত গুৰুত্ব প্ৰদান। এই প্ৰণালীৰ যোগেদি শিকাৰুসকলৰ সেই ভাষাটোত বা লক্ষ্য ভাষাটোৰ উচ্চাৰণৰ ওপৰত, শুদ্ধ উচ্চাৰণৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰা হয়। অৰ্থাৎ শিকাৰুজনে যিটো ভাষা শিকিবলৈ আহিছে বা যিটো ভাষাৰ অধ্যয়ন কৰিবলৈ আহিছে সেই ভাষাটোত উচ্চাৰিত বিভিন্ন শব্দসমূহৰ উচ্চাৰণ যাতে শিকাৰুজনে অতি স্পষ্টভাৱে আৰু সহজভাৱে ক'ব পাৰে তাৰ কাৰণে গুৰুত্ব প্ৰদান কৰা হয়। এতিয়া আহিছোঁ আমি প্ৰত্যক্ষ শিক্ষণ প্ৰণালীৰ কেইটামান মূল নীতি। অৰ্থাৎ এই শিক্ষণ প্ৰণালীৰ যোগেদি আমি শিক্ষক এজনে তেওঁৰ শ্ৰেণীকোঠাত কি কি কৰিব লাগে বা কি কি কৰা উচিত আৰু কি কি কৰাটো অনুচিত সেই সম্পৰ্কে আমি কিছু কথা জানি লওঁ। দ্বিতীয় ভাষাৰ শিক্ষাৰ ক্ষেত্ৰত যদি শিক্ষক এজনে প্ৰত্যক্ষ প্ৰণালীৰ সহায় গ্ৰহণ কৰে তেনেহ'লে তেওঁ কেইটামান গুৰুত্বপূৰ্ণ দিশৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগে। প্ৰথম, শিক্ষকজনে শিকাৰুসকলৰ সন্মুখত প্ৰদৰ্শন কৰিব লাগে। অৰ্থাৎ যিকোনো এটা বিষয়ৰ জ্ঞান দিবলৈ বা যিকোনো
ভাষিক উপাদান সম্পর্কে শিক্ষার্থীসকলক তথ্য প্রদান করবলৈ শিক্ষকজনে শিকারুসকলৰ সন্মুখত প্রদর্শন করে অর্থাৎ ডেমনস্ট্রেশন করব লাগে। ধরা হোক শিক্ষকজনে এডাল গছর বিষয়ে বুঝাবলৈ গৈছে বা গছর বিষয়ে শিক্ষক শিকারুসকলক জ্ঞান দিবলৈ গৈছে, তেনেহলে গছর বিষয়ে গছ এডালত কি কি বিভিন্ন অঙ্গ থাকিব বা তার কি কি বৈশিষ্ট্য থাকিব সেই সমূহক বুঝার পরিবর্তে শিকারুসকলৰ সন্মুখত গছডাল আনি তাক প্রদর্শনের যোগেদি শিকারুসকলক বুঝার যত্ন করব। গতিকে প্রত্যক্ষ শিক্ষণ প্রণালীত শিক্ষকজনে প্রদর্শন করার উপর গুরুত্ব প্রদান করব লাগে আর এই ক্ষেত্রে এটা এই ক্ষেত্রে প্রত্যক্ষ প্রণালীত উচিত বলে গণ্য করা হয়। অনুচিত অনুবাদ করা প্রত্যক্ষ শিক্ষণ প্রণালীর যোগেদি শিক্ষা প্রদান করা ভাষাটির অনুবাদের উপর গুরুত্ব প্রদান করা অনুচিত। কার্যক্ষেত্র করে দেখা অর্থাৎ যিষয়ে বা যিষয়ের উপর শিক্ষকজনে শিকারুসকলক বুঝাবার চেষ্টা করব সেই বিষয়টো ছাত্র ছাত্রীসকলের বা শিকারুসকলের সম্মুখত করে দেখাব লাগে, অর্থাৎ বিষয়টো বুঝার পরিবর্তে সেই বিষয়টো ছাত্রসকলের সম্মুখত বা শিকারুসকলের সম্মুখত করে দেখাটো একটা প্রধান গুরুত্বপূর্ণ বিষয় বলে বা উচিত বলে প্রত্যক্ষ শিক্ষণ প্রণালীত মানি লওয়া হয়। তৃতীয় উচিত বৈশিষ্ট্য হয়েছে যেটা উচিত করা বা কার্যক্ষেত্র বা একটা শ্রেণীকোঠাত উচিত বলে শিক্ষকজনে করা উচিত বলে গণ্য করা হয় সেয়া হয়েছে প্রশ্ন সোধা, অর্থাৎ শিকারুসকলক সেই বিষয়টো সম্পর্কে বা নতুনক পোৱা ধারণা সম্পর্কে শিক্ষকজনে জানিবলৈ প্রশ্ন সোধা, প্রশ্নের অবতরণ করা, অর্থাৎ বিভিন্ন বিষয় সম্পর্কে শিকারুসকলক অধিক জ্ঞান দিবলৈ বা সেই সম্পর্কে অধিক বুঝাবলৈ শিকারুসকলের সম্মুখত প্রশ্নের অবতারণা করা উচিত বলে এই প্রত্যক্ষ প্রণালীত গুরুত্ব আরোপ করা হয়। আনহাতে আন একটা বিশেষ বৈশিষ্ট্য হয়েছে, বিশেষ মূল নীতি হয়েছে বাক্যর ব্যবহার। এই প্রণালীত শব্দর পরিবর্তে বাক্যর উপর অধিক গুরুত্ব প্রদান করা হয়, অর্থাৎ শিকারুসকলের সম্মুখত সদায় বাক্যর যোগেদি ভাষাটা বুঝাবলৈ চেষ্টা করা হয়। আন একটা উচিত নীতি হয়েছে এই প্রণালীত পাঠ পরিকল্পনার ব্যবহার। আমি জানো যে একটা নির্দিষ্ট ভাষা শিকাবলৈ যাওতে আমি কিছু টেক্সট বা পাঠর ব্যবহার করো আর এই প্রণালীর যোগেদি সেই পাঠত সেই পাঠটো শিকারুসকলের সম্মুখত উপস্থাপন করাতকৈ সেই পাঠর কিছু পরিকল্পনা পূর্বতে শিক্ষকজনে তৈয়ার করে আনি ছাত্রসকলের সম্মুখত উপস্থাপন করলে তার ফলাফল অধিক হয় বলে এই মূল নীতিত গ্রহণ করা হয় বা এই প্রণালীর যোগেদি শিকাবলৈ চেষ্টা করা হয়। আনহাতে আন একটা মূল নীতি হয়েছে যে শিকারুসকলক কবলৈ উৎসাহ যোগান, অর্থাৎ প্রত্যক্ষ শিক্ষণ প্রণালীর শিকারুসকলে লক্ষ্য ভাষাটির যোগেদি নিজের মনের ভাব আনের সম্মুখত প্রকাশ করার বা যোগাযোগ স্থাপন করার গুরুত্ব আরোপ করা হয় আর এই ক্ষেত্রে শিকারুসকলক কবলৈ উৎসাহ যোগাও শিকারু শিক্ষকসকলে যদি শিকারুসকলক শ্রেণীকোঠাত কবলৈ উৎসাহ যোগায় বা কবলৈ প্রেরণা যোগায় তেতিয়া তার ফলস্বরূপে কি হব যে শিকারুসকলে সেই ভাষাটির যোগেদি সলসলীয়াকৈ সেই ভাষাটির যোগেদি নিজের মনের ভাব বা আনের লগত কথোপকথন সুন্দরভাবে করবলৈ সক্ষম হব। আন একটা মূল নীতি হয়েছে যে স্বাভাবিক গতিত শিকা, অর্থাৎ শিক্ষক এজনে শ্রেণীকোঠাটোত নিজের স্বাভাবিক গতিত শিকাবলৈ যত্ন করা উচিত আর স্বাভাবিক স্বরত শিকা উচিত, অর্থাৎ শিক্ষকজনে সেই নির্দিষ্ট পাঠটো শিকারুসকলের সম্মুখত উপস্থাপন করার সময়ত নিজের স্বাভাবিক গতিত অর্থাৎ যাতে শিকারুসকলে ভালকৈ শুনিব পারে বা বুঝিব পারে আর উচ্চারণ যাতে স্পষ্টভাবে শুনিব পারে তার উপর গুরুত্ব দিয়া উচিত। এই প্রণালীত কেটামান বিষয়ের উপর শিক্ষকসকলে মনোযোগ দিয়া উচিত আর বা সেই সমূহ বিষয় করা অনুচিত আর তার প্রথমটো হয়েছে অনুবাদ। প্রত্যক্ষ শিক্ষণ প্রণালীত শিক্ষক এজনে অনুবাদ করা অনুচিত, অর্থাৎ সেই শ্রেণীকোঠাটো যিসমূহ পাঠ পড়া হব যিসমূহ পাঠ শিকারুসকলের সম্মুখত উপস্থাপন করা হব সেই সমূহ নিজের মাতৃভাষালৈ বা মাতৃভাষালৈ শিকারুসকলের মাতৃভাষালৈ অনুবাদ করা অনুচিত। আন একটা বিষয় হয়েছে যেটা করা অনুচিত সেয়া হয়েছে বিষয় সম্পর্কে বর্ণনা,
বিষয়টো সম্পৰ্কে শ্ৰেণীকোঠাত বৰ্ণনা কৰাটো অনুচিত। আন এটা অনুচিত বিষয় হৈছে ভাষণ প্ৰদান। ভাষণ প্ৰদান কৰাটো শ্ৰেণীকোঠাত অনুচিত। এক শব্দৰ ব্যৱহাৰ কৰাও শ্ৰেণীকোঠাত অনুচিত। কেৱল কিতাপৰ ব্যৱহাৰ অৰ্থাৎ সেই শ্ৰেণীকোঠাটোত যেতিয়া শিক্ষকজনে ভাষা এটা শিকাবলৈ যাব বা ভাষা এটা শিকোৱাৰ চেষ্টা কৰিব, সেই শ্ৰেণীটোৰ কথা, সেই ভাষাটোৰ অন্তৰ্গত বিভিন্ন পাঠৰ যিসমূহ কিতাপ, সেই কিতাপসমূহৰ উপস্থাপন কৰাটো শ্ৰেণীকোঠাত অনুচিত বুলি প্ৰত্যক্ষ শিক্ষণ প্ৰণালীত মানি লোৱা হয়। ধীৰ বা তীব্ৰ গতিত শিকোৱাটোও প্ৰত্যক্ষ শিক্ষণ প্ৰণালীত অনুচিত বুলি গণ্য কৰা হয়। আনহাতে আন এটা অনুচিত বিষয় হৈছে যে অস্বাভাৱিক বা অধিক স্বৰত শিকোৱা। অৰ্থাৎ অস্বাভাৱিক বা অধিক স্বৰত যদি শিকাৰুসকলক নতুন ভাষা এটা শিকোৱা হয়, তেতিয়া শিকাৰুসকলে শিক্ষকজনৰ স্বৰ বা তেওঁৰ উচ্চাৰণ স্পষ্টভাৱে শুনিবলৈ সক্ষম নহ'ব পাৰে আৰু এই ক্ষেত্ৰত ভাষা শিক্ষাৰ প্ৰণালীটো বা ভাষা শিক্ষা ব্যৰ্থ হ'ব পাৰে। গতিকে উচ্চ স্বৰত বা অধিক তীব্ৰতাৰে শিক্ষকজনে ছাত্ৰসকলৰ সন্মুখত তেওঁৰ পাঠসমূহ উপস্থাপন কৰাটো অনুচিত। এতিয়া আহিছোঁ আমি প্ৰত্যক্ষ শিক্ষণ প্ৰণালীৰ মূল লক্ষ্য আৰু প্ৰয়োগ। এই প্ৰণালীৰ যোগেদি কি কৰিবলৈ বিচৰা হয়, অৰ্থাৎ যিসকল শিকাৰুৱে দ্বিতীয় ভাষা এটা শিকিবলৈ আহে তেওঁলোকক কি শিক্ষা প্ৰদান বা সেই ভাষাটো সম্পৰ্কে কি জ্ঞান দিবলৈ চেষ্টা কৰা হয়। ইয়াৰ প্ৰথম জ্ঞান আছে আৰু প্ৰধান হৈছে যে শিকাৰুক লক্ষ্য ভাষাৰ যোগেদি মৌখিকভাৱে যোগাযোগ কৰিবলৈ সক্ষম কৰি তোলা। প্ৰত্যক্ষ শিক্ষণ প্ৰণালীৰ মূল লক্ষ্য হৈছে যে শিকাৰুসকলক, অৰ্থাৎ যিসকল শিকাৰু বা যিসকল ব্যক্তিয়ে দ্বিতীয় ভাষা এটা শিকিবলৈ আহিব, তেওঁলোকক সেই ভাষাটোৰ যোগেদি কথোপকথন কৰিবলৈ বা নিজৰ মনোভাৱ ব্যক্ত কৰিবলৈ সক্ষম কৰি তোলাই এই প্ৰণালীটোৰ মূল লক্ষ্য। এতিয়া আহিছোঁ আমি এই প্ৰণালীটোৰ প্ৰয়োগ সম্পৰ্কে, অৰ্থাৎ এই প্ৰণালীটো আমি কি কি ক্ষেত্ৰত বা কি কি পৰিৱেশত আমি প্ৰয়োগ কৰিব পাৰোঁ। প্ৰত্যক্ষ শিক্ষণ প্ৰণালীত সাধাৰণতে আমি দ্বিতীয় ভাষা শিক্ষণৰ ক্ষেত্ৰত আমি প্ৰয়োগ কৰিব পাৰোঁ। অৰ্থাৎ আমি জানো যে দ্বিতীয় ভাষা এটা হ'ল যে এজন ব্যক্তিয়ে নিজৰ জন্মৰ পিছত যিটো ভাষা শিকে বা তেওঁৰ পাৰিপাৰ্শ্বিক পৰিস্থিতিৰ পৰা বা পৰিৱেশৰ পৰা যিটো ভাষা আহৰণ কৰে, তাৰ পৰৱৰ্তী কালচোৱাত শিক্ষানুষ্ঠানৰ পৰা বা অন্যান্য পাৰিপাৰ্শ্বিক পৰিস্থিতিৰ পৰা যি ভাষাসমূহ শিকে বা আয়ত্ত কৰে তাকে দ্বিতীয় ভাষা বুলি কোৱা হয়। অৰ্থাৎ নিজৰ মাতৃভাষাৰ পৰিৱৰ্তে বা নিজৰ মাতৃভাষাৰ উপৰিও ব্যক্তি এজনে অন্যান্য যি ভাষাসমূহ শিকে তাকে আমি দ্বিতীয় ভাষা বুলি কওঁ। প্ৰত্যক্ষ শিক্ষণ প্ৰণালী আমি এই দ্বিতীয় ভাষা আহৰণৰ ক্ষেত্ৰত আমি প্ৰয়োগ কৰিব পাৰোঁ। অন্যহাতেদি আমি বিদেশী ভাষা শিক্ষণৰ ক্ষেত্ৰতো প্ৰত্যক্ষ শিক্ষণ প্ৰণালীৰ প্ৰয়োগ কৰিব পাৰোঁ। বিদেশী ভাষা অৰ্থাৎ নিজৰ মাতৃভূমিৰ বাহিৰৰ বা অন্যান্য দেশৰ যিসমূহ ভাষা, ধৰক ফৰাচী, জাৰ্মানী, আমি নেপালী, কিছু কিছু ক্ষেত্ৰত নেপালী আৰু বাংলা ভাষাকো বিদেশী ভাষা বুলি ক'ব পাৰোঁ, এইসমূহ ভাষাৰ আহৰণ বা আয়ত্তকৰণৰ ক্ষেত্ৰতো আমি প্ৰত্যক্ষ শিক্ষণ প্ৰণালীৰ প্ৰয়োগ কৰিব পাৰোঁ। এতিয়া আহিছোঁ আমি প্ৰত্যক্ষ শিক্ষণ প্ৰণালীৰ যোগাত্মক দিশসমূহৰ সম্পৰ্কে, অৰ্থাৎ প্ৰত্যক্ষ শিক্ষণ প্ৰণালী ব্যৱহাৰৰ ফলত আমি কি কি তাৰ যোগাত্মক দিশ লাভ কৰিব পাৰোঁ সেই সম্পৰ্কে কিছু আলোচনা কৰিছোঁ। প্ৰথম যোগাত্মক দিশ হৈছে যে প্ৰশ্ন উত্তৰৰ অধিক ব্যৱহাৰৰ ফলত শ্ৰেণীকোঠাত শিক্ষকসকলৰ লগতে শিকাৰুসকলেও যোগদান কৰাত সুবিধা লাভ কৰে। অৰ্থাৎ এই প্ৰণালীৰ যোগেদি শ্ৰেণীকোঠাত শিক্ষক আৰু ছাত্ৰৰ মাজত অধিক কথোপকথনৰ ওপৰত গুৰুত্ব আৰোপ কৰা হয় আৰু ইয়াৰ ফলস্বৰূপে শিকাৰুসকলে শ্ৰেণীকোঠাটোত নিজে সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাত সুবিধা লাভ কৰে আৰু ফলস্বৰূপে তেওঁলোকৰ লক্ষ্য ভাষাটো আহৰণত সুবিধা লাভ কৰে। দ্বিতীয় বৈশিষ্ট্য যোগাত্মক দিশ হৈছে যে প্ৰত্যক্ষ প্ৰণালীৰ প্ৰয়োগৰ ফলত শিকাৰুসকলে কি শিকি আছে তাক জানিব পাৰে। অৰ্থাৎ শ্ৰেণীকোঠাটোত নিজৰ সক্ৰিয় যোগদানে শিকাৰুজনে শ্ৰেণীকোঠাটোত কি শিকি আছে, সেই পাঠসমূহৰ পৰা তেওঁ কি আহৰণ কৰি আছে সেই সম্পৰ্কে জ্ঞান লাভ কৰিব পাৰে, সেই বিষয়ে চিন্তা কৰিব পাৰে আৰু সেই বিষয়টো সম্পৰ্কে বা সেই তথ্যসমূহৰ বিষয়ে তেওঁ নিজে চিন্তা কৰিব পাৰে আৰু নিজৰ মতামত প্ৰকাশ কৰাত সুবিধা লাভ কৰে আৰু সেই তথ্য সম্পৰ্কে বা নিজৰ চিন্তা সম্পৰ্কে
তেখেতসকলৰ ধাৰণা বা তেওঁলোকৰ ধাৰণা সম্পৰ্কে নিজৰ মতামত ব্যক্ত কৰিব পাৰে। তৃতীয় যোগাত্মক দিশ হৈছে শ্ৰৱণ আৰু কথনৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰা। শিকোতাই লক্ষ্য ভাষাটোৰ কথনশৈলী সুন্দৰভাৱে আয়ত্ত কৰিব পাৰে, অৰ্থাৎ এই প্ৰণালীৰ যোগেদি কথনৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰাত শিকাৰুসকলে লক্ষ্য ভাষাটোৰ কথনশৈলী সম্পৰ্কে সুন্দৰভাৱে জ্ঞান আয়ত্ত কৰিব পাৰে। অৰ্থাৎ আমি জানো যে ভাষাভেদে কথনশৈলীয় প্ৰভেদ দেখা যায়, অৰ্থাৎ ইংৰাজী ভাষা বা অসমীয়া ভাষাৰ কথনশৈলীৰ মাজত বৃহৎ প্ৰভেদ আছে। দুয়োটা ভাষাৰ কথনশৈলী অৰ্থাৎ কথা কোৱাৰ ভংগী বা কথা কোৱাৰ ভংগী দুয়োটা ভাষাৰ বা অসমীয়া আৰু ইংৰাজী ভাষাৰ একে নহয়। গতিকে যেতিয়া ব্যক্তি এজনে ইংৰাজী ভাষাৰ ব্যক্তি এজনে বা ইংৰাজী ভাষা কোৱা ব্যক্তি এজনে অসমীয়া ভাষা শিকিব, তেতিয়া অসমীয়া ভাষাৰ কথনশৈলীৰ জ্ঞান তেওঁ এই প্ৰণালীৰ যোগেদি সুন্দৰভাৱে লাভ কৰিবলৈ সক্ষম হ'ব। তাৰ পৰৱৰ্তী যোগাত্মক দিশ হৈছে সামগ্ৰী বা বস্তুৰ লগত প্ৰত্যক্ষ চিনাকিয়ে শিকাৰুসকলৰ ধাৰণা আৰু অধিক স্পষ্ট কৰাত সহায় কৰে। তো এই প্ৰণালীৰ যোগেদি বস্তু বা ধাৰণা সম্পৰ্কে শিকাৰুসকলৰ মাজত প্ৰত্যক্ষভাৱে সম্পৰ্ক স্থাপন কৰিবলৈ যত্ন কৰা হয়। যেনে ধৰক শিক্ষক এজনে শিকাৰুসকলৰ মুখত গছ সম্পৰ্কে বুজাবলৈ চেষ্টা কৰিছে, তেতিয়া শিক্ষক এজনে শিকাৰুসকলৰ জ্ঞানৰ কাৰণে বা তেওঁলোকৰ স্পষ্ট ধাৰণাৰ কাৰণে এডাল গছৰ বা এখন গছৰ ফটো তেওঁলোকৰ সন্মুখত উপস্থাপন কৰিব আৰু তেওঁলোকক গছ সম্পৰ্কে বুজাবলৈ যত্ন কৰিব, আৰু তাৰ ফলস্বৰূপে শিকাৰুজনে গছৰ সম্পৰ্কে ধাৰণা স্পষ্টভাৱে আহৰণ কৰিবলৈ সক্ষম হ'ব। আন এটা যোগাত্মক বৈশিষ্ট্য হৈছে বা যোগাত্মক দিশ হৈছে যে বাক্যৰ অনুশীলনে কথোপকথনৰ সময়ত হোৱা শিকাৰুসকলৰ দ্বিধাবোধ নাইকিয়া কৰে। এই প্ৰণালীত কথোপকথনৰ উপৰিও বাক্যৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰা হয়, অৰ্থাৎ বাক্যৰ যোগেদি ভাষাটো আলোচনা কৰিবলৈ চেষ্টা কৰা হয়, আৰু তাৰ ফলস্বৰূপে যেতিয়া শিকাৰুজনে অন্যান্য ব্যক্তিৰ লগত লক্ষ্য ভাষাটোৰ যোগেদি নিজৰ মনোভাৱ প্ৰকাশ কৰিবলৈ যত্ন কৰে, সেই সময়ত তেওঁৰ দ্বিধাবোধ কিছু পৰিমাণে লাঘৱ হয়। মানভিত্তিক অৰ্থাৎ সৰলৰ পৰা জটিললৈ পৰিকল্পিত পাঠ্যক্ৰমৰ ব্যৱহাৰে লক্ষ্য ভাষাটোৰ গাঁথনি জটিলতা নাইকিয়া কৰে। এই প্ৰণালীৰ আটাইতকৈ গুৰুত্বপূৰ্ণ যোগাত্মক দিশটো হৈছে যে এই প্ৰণালীৰ যোগেদি মানভিত্তিক অৰ্থাৎ এই প্ৰণালীত ব্যৱহাৰ কৰা পাঠসমূহ সহজৰ পৰা জটিললৈ একাধিক্ৰমে সজাই ধুনীয়াকৈ উপস্থাপন কৰিবলৈ যত্ন কৰা হয়। অৰ্থাৎ আমি জানো যে ভাষাভেদে ভাষাৰ ব্যাকৰণিক জটিলতাৰ প্ৰভেদ দেখা যায়, আৰু ইয়াৰ উপাদানসমূহ অতিশয় জটিল হোৱাও দেখা যায়। গতিকে নকৈ ভাষা এটাৰ শিক্ষা গ্ৰহণ কৰা ব্যক্তিসকলৰ কাৰণে সেই ভাষাটোৰ লক্ষ্য ভাষাটোৰ ব্যাকৰণিক উপাদানসমূহ আহৰণ কৰিবলৈ প্ৰথম অৱস্থাত কিছু অসুবিধাৰ সন্মুখীন হ'ব পাৰে, আৰু এই ক্ষেত্ৰত এই অসুবিধাৰ সন্মুখীন নহ'বলৈ ইয়াৰ অন্তৰ্গত পাঠসমূহ বা লক্ষ্য ভাষা তাত শিকোৱা পাঠসমূহ পূৰ্ণতে সৰলৰ পৰা জটিললৈ তৈয়াৰ কৰা হয়। অৰ্থাৎ পূৰ্ণতে সৰল পাঠসমূহ দিয়া হয় আৰু লাহে লাহে বা ক্ৰমান্বয়ে তাক জটিললৈ সলনি কৰা হয় বা জটিললৈ শিকাৰুজনক লৈ যোৱা হয়। এই প্ৰণালীসমূহৰ যোগাত্মক দিশৰ লগে লগে ঋণাত্মক দিশ কিছুও পোৱা যায়। আমি এতিয়া প্ৰত্যক্ষ শিক্ষণ প্ৰণালীৰ কিছু ঋণাত্মক দিশ সম্পৰ্কে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। ইয়াৰ প্ৰথম ঋণাত্মক দিশ হৈছে যে প্ৰত্যক্ষ শিক্ষণ প্ৰণালী সম্পূৰ্ণৰূপে শিক্ষকৰ ভাষা শিক্ষণৰ দক্ষতাৰ ওপৰত নিৰ্ভৰ কৰে। দ্বিতীয় ভাষা বা বিদেশী ভাষাটোৰ ওপৰত শিক্ষকজনৰ নিজৰ প্ৰথম ভাষাৰ দৰে দক্ষতা থকা প্ৰয়োজনীয় হয়, কিন্তু সকলো ক্ষেত্ৰত ই সম্ভৱ নহয়। এই প্ৰণালীৰ যোগেদি যিগৰাকী শিক্ষকে ভাষাৰ শিক্ষাদান কৰিবলৈ যাব, সেই ভাষাটোৰ ওপৰত শিক্ষকজনৰ জ্ঞান অত্যধিক হোৱা প্ৰয়োজনীয়। অৰ্থাৎ শিক্ষকজনে যিটো ভাষাৰ ওপৰত শিক্ষাদান কৰিবলৈ যাব, সেই ভাষাটোৰ বিভিন্ন উপাদান সম্পৰ্কে শিক্ষকজনে জনাটো খুব প্ৰয়োজনীয় হয়। কিন্তু অধিক ক্ষেত্ৰত বা প্ৰতিজন ব্যক্তিৰ ক্ষেত্ৰত বা প্ৰতিজন শিক্ষকৰ ক্ষেত্ৰত ই সম্ভৱ নহয়, আৰু এই ক্ষেত্ৰত এই প্ৰণালীটো বিফল হোৱাৰ সম্ভাৱনাও থাকে। দ্বিতীয় ঋণাত্মক দিশ হৈছে কথনৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰাত লিখন আৰু পঠনৰ দিশটো প্ৰায়ে বাদ পৰা দেখা যায়। আমি জানো যে ভাষা এটা শিকিবলৈ হ'লে চাৰিটা কৌশলৰ ওপৰত গুৰুত্ব দিব লাগে, আৰু সেই কৌশলসমূহ হৈছে শ্ৰৱণ, কথন, পঠন আৰু লিখন। কিন্তু এই প্ৰণালীৰ যোগেদি কেৱল
কথনের উপর অধিক গুরুত্ব আরোপ করাত শ্রবণ লিখন আর পঠনে কিছু পঠনের উপর শিকারুসকলে অভিজ্ঞতা আহরণ করাত ব্যর্থ হব পারে। তৃতীয় ঋণাত্মক দিক হচ্ছে ই অত্যধিক খরচী প্রণালী, অর্থাৎ যেটা শিক্ষক এজনে যিকোনো ভাষা এটা শিকারুসকলের সম্মুখত উপস্থাপন করব বা তেতিয়া কি করব যে বিভিন্ন ধরনের ফটো বা পিকচার বা বিভিন্ন ধরনের দৃশ্য বা শ্রব্য বিভিন্ন হেৰি শ্রেণীকোঠাত প্রয়োগ করব, আর তার ফলত এই প্রণালীটো প্রয়োগ করবলে যাওতে খরচের মাত্রা অত্যধিক হওয়া দেখা যায়। আন এটা ঋণাত্মক দিক হচ্ছে শিকারুর ভাষা শিক্ষার প্রাথমিক স্তরত এই প্রণালী ব্যবহারযোগ্য নহয়। এই প্রণালীটো প্রথম অবস্থা যেটা শিকারুসকলে নতুনক ভাষা এটা শিকিবলে আহিব এই প্রণালীর যোগেদি তেখেতসকলে বা তেওঁলোকে এই ভাষাটো নিজের ব্যবহার করব নোৱাৰে বা নিজের মনোভাব ব্যক্ত করবলৈ অসমর্থ হয়, কিয়নো পুনতে আহিয়ে যিকোনো এজন ব্যক্তিয়ে অন্যান্য ভাষা বা নিজের লক্ষ্য ভাষাত কথোপকথন করব নোৱাৰে। কিছু জনার পিছত বা সেই ভাষাটো সম্পর্কে কিছু তথ্য আহরণ করার পিছত জ্ঞান লাভ করার পিছতে সেই ভাষাটোর যোগেদি নিজের মনোভাব ব্যক্ত করবলৈ সক্ষম হয়। কিন্তু এই প্রণালীটির যোগেদি শ্রেণীকোঠা আরম্ভ হওয়ার দিনারপরাই লক্ষ্য ভাষাটোর যোগেদি কথোপকথন করবলৈ শিকারুসকলক প্রস্তুত করবলৈ যত্ন করা হয়, আর ফলস্বরূপে এই ভাষাটোর যোগেদি বা এই প্রণালীটির যোগেদি শিক্ষা প্রণালীটির যোগেদি প্রথম অবস্থাত বা শ্রেণীর প্রথম অবস্থাত শিকাটো যথাযোগ্য নহয় বলে কব পারি। আন এটা ঋণাত্মক দিক হচ্ছে যে শিকারুয়ে লক্ষ্য ভাষাটোর ভাষিক পরিবেশত ভাষাটো আয়ত্ত করিব লাগে। এটা গুরুত্বপূর্ণ ঋণাত্মক দিক হচ্ছে যে যেতিয়া প্রত্যক্ষ শিক্ষণ প্রণালীর যোগেদি এটা ভাষা শিকাবলৈ যত্ন করা হয় শিকারুসকলে তেওঁলোকৰ লক্ষ্য ভাষাটো কোৱা ভাষাভাষী লোকৰ পৰিৱেশ পোৱাটো অত্যন্ত জৰুৰী। অৰ্থাৎ যদি ইংৰাজী কোৱা ব্যক্তি এজনে বা ইংৰাজী মাতৃভাষাৰূপে ব্যৱহাৰ কৰা ব্যক্তি এজনে অসমীয়া ভাষা শিকিবলৈ আহে, তেখেতে অসমীয়া ভাষা শিকিবলৈ অসমীয়া ভাষী অধ্যুষিত অঞ্চলত বসবাস কৰিব লাগে বা তেওঁলোকৰ সংস্পৰ্শত ভাষাটো শিকিবলৈ যত্ন কৰিব লাগে বা তাৰ কাৰণে তেখেতে যথোপযুক্ত পরিবেশ পাব লাগে। কিন্তু আমি দেখো যে এইটো সকলো ক্ষেত্রতে সম্ভব নহয়। অর্থাৎ যদি ইংরাজি মাতৃভাষা হিসাবে ব্যবহার করা ব্যক্তি এজনে অসমীয়া ভাষা শিকিবলৈ আহে তেনেহলে তেখেতে অসমলৈ আহিব লাগিব বা অসমীয়া ভাষী লোকের মাজত বসবাস করব লাগিব, তেতিয়াহে এই প্রণালীটো তেখেতে বা শিক্ষকজনে বা অন্যান্য ব্যক্তিয়ে শ্রেণীকোঠা এটাত ব্যবহাৰ কৰিবলৈ সক্ষম হব। আজিলৈ ইমানেই, ধন্যবাদ।